নমস্কাৰ টাইমিটোলৈ স্বাগতম আজি ইসলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ সবেবাৰাত সবেবাৰাত উদযাপন কৰিছে প্ৰতিগৰাকী ইসলাম ধৰ্মাৱলম্বী লোকে আজি ক্ষমা আৰু দয়াৰ সময় আজিৰ দিনটোতে পূৰ্বপুৰুষৰ ওচৰত তেওঁলোকে দোয়া প্ৰাৰ্থনা কৰিছে পৰম কৰুণাময় আল্লাহৰ ওচৰত দোয়া প্ৰাৰ্থনা কৰিছে আৰু অজানিতে হৈ যোৱা ভুল ত্ৰুটিবোৰৰ বাবেও আজি ক্ষমা বিচাৰিছে আজিৰ দিনটোত পবিত্ৰ সবেবাৰাতৰ দিনত আজি মুসলমানসকলৰ পবিত্ৰ সবেবাৰাত আজি প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকে পালন কৰিছে শান্তি সম্প্ৰীতি আৰু ভাতৃত্ববোধ গঢ়ি তোলাৰ বাবে সবেবাৰাত পালন কৰিছে শান্তি সম্প্ৰীতি আৰু ভাতৃত্ববোধ জাগ্ৰত হোৱাৰ সময় আজি সমূহীয়া নামাজ আদায় কৰি আল্লাহৰ ওচৰত কৰিব দোৱা সকলোৱে এতিয়া আজিৰ দিনটোত একেলগ হৈ একেলগে নামাজ পঢ়িব অজানিতে হোৱা ভুলৰ বাবে আল্লাহৰ ওচৰত ক্ষমা বিচাৰিব ইছলাম ধৰ্মাৱলম্বী ৰাইজে সবে বৰাতৰ নিশাটো সৌভাগ্যৰ নিশা বুলি মানি চলে ইছলাম ধৰ্মাৱলম্বী প্ৰতিগৰাকী লোকে সবে বৰাতৰ নিশাটো পূৰ্বপুৰুষৰ পৰা ক্ষমা বিচাৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলে আৰু আজি মুছলমানসকলৰ যিটো পবিত্ৰ সবে বৰাতক লৈ প্ৰতিগৰাকী মুছলমান লোকে এটা বছৰ অপেক্ষা কৰে এই বিশেষ দিনটোলৈ আৰু অৱশেষত আজিৰ এই বিশেষ দিনটো তেওঁলোকৰ বাবে এটা অতিকৈ গুৰুত্বপূৰ্ণ দিন আৰু স্বাধীনতা আৰু ক্ষমাৰ ৰাতি বুলি তেওঁলোকে ভাবি লয় দয়া আৰু ক্ষমাৰ ৰাতি বুলি দয়া আৰু ভক্তিৰ সময় বুলি তেওঁলোকে বিশ্বাস কৰে আজিৰ দিনটোতে তেওঁলোকে আত্মাক শুদ্ধ কৰি বিশ্বাস নৱীকৰণৰ সময় বুলি এক লোকবিশ্বাস আছে ইছলাম ধৰ্মাৱলম্বী লোকৰ মাজত এক জনপ্ৰবাদ আছে এবছৰীয়া অপেক্ষাৰ অন্ত পেলাই ইছলাম ধৰ্মাৱলম্বী লোকৰ এই পবিত্ৰ নিশা নিশাৰে পৰা আৰম্ভ হৈছে এই স্বাধীনতা আৰু ক্ষমাৰ নিশা আৰু আধ্যাত্মিক তৎপৰতা আৰু চিন্তা চৰ্চাৰে আৰম্ভ হোৱা এই নিশাৰে আজিৰ দিনটো প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকেই পালন কৰিব পবিত্ৰ সবে বৰাত আজিৰ দিনটোত তেওঁলোকে বিশ্বাস কৰে যে আজিৰ দিনটো প্ৰতিটো জীৱৰ পৃথিৱীৰ প্ৰতিটো জীৱৰে মনৰ শত্ৰুতা ঘৃণা ত্যাগৰ সময় আৰু পৰম কৰুণাময় আল্লাহেও তেওঁলোকৰ আজিৰ দিনটোত প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ মনৰ পৰা ঘৃণা শত্ৰুতা দূৰ কৰিব আৰু তাৰ পৰিৱৰ্তে ক্ষমা আৰু ভক্তিৰে ভৰি পৰিব পৰম কৰুণাময় আল্লাহৰ দোৱা ক্ষমা পাবলৈ তেওঁলোকে উৰে নিশা নামাজ আদায় কৰিব মছজিদৰ পৰা আৰম্ভ কৰি প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ ঘৰ পোহৰেৰে আলোকিত হৈ পৰিব তাজবিহ আৰু বিভিন্ন দান বৰঙণিৰে ভৰি পৰিব প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ আচল প্ৰতিগৰাকী লোকৰ বাবে আজিৰ দিনটো এটা বিশেষ দিন হৈ পৰে ইছলামিক কেলেণ্ডাৰ মতে শ্বাবানৰ মাজভাগৰ পৰা এই সবে বৰাতৰ সময় আৰু ক্ষমা অৰ্হতা বিচৰাৰ সময়তে এই সবে বৰাত উদযাপন কৰিছে ইছলাম ধৰ্মাৱলম্বী লোকৰ প্ৰচলিত বিশ্বাস অনুসৰি পৃথিৱীলৈ আগমন হোৱা আৰু পৃথিৱীৰ পৰা বিদায় লোৱা প্ৰতিগৰাকী ব্যক্তিৰ গুণ প্ৰতিগৰাকী ব্যক্তিৰ নাম প্ৰতিগৰাকী ব্যক্তিৰ যশস্যা সকলো আজিৰ দিনটোতে নিৰ্ণয় কৰিব তেওঁলোকৰ পৰম কৰুণাময় আল্লাহে আৰু আজিৰ দিনটোত সকলো ইছলাম ধৰ্মাৱলম্বী লোকেই নামাজ আৰু প্ৰাৰ্থনাত একত্ৰিত হৈ পৰিব সকলোৱে একেলগে নামাজ আদায় কৰিব কালিৰ দিনটোলৈকে যদি কাৰোবাৰ মনত বিদ্বেষ ভাৱ আছিল বা ক্ৰোধ আছিল সকলো ত্যাগ কৰি একেলগে আজি নামাজ আদায় কৰিব আৰু যি সম্পৰ্কত বিচ্ছেদ আছিল সেই বিচ্ছেদৰ সম্পৰ্কও পাহৰি এটা দিনৰ বাবে সকলো পবিত্ৰ অন্তৰেৰে একেলগে মিলিত হ'ব আৰু ঐক্যবদ্ধ হৈ আজিৰ দিনটোত সম্প্ৰীতি আৰু ভাতৃত্ববোধ জাগ্ৰত কৰিবলৈ ইছলাম ধৰ্মাৱলম্বী লোকসকলে অহৰহ চেষ্টা কৰিব আৰু আজিৰ দিনটো সেইবাবে পবিত্ৰ সবে বৰাতৰ এটা বিশেষ দিন এবছৰীয়া দীৰ্ঘ সময়ৰ অন্তত যিহেতু তেওঁলোকৰ ওচৰলৈ তেওঁলোকে এই দিনটো লাভ কৰে গতিকে ঐশ্বৰিক দয়াৰ বিশ্বাসে জগাই তোলে নতুন আশা এই বিশ্বাস এতিয়া ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ আৰু যাৰ বাবে তেওঁলোকে আজিৰ দিনটোত বিশেষভাৱে নামাজ আদায় কৰে কোৰাণৰ পাঠে এতিয়া প্ৰতিগৰাকী ব্যক্তিৰ ঘৰ প্ৰতিটো মছজিদৰ প্ৰাংগণতে মুখৰিত হৈ উঠিব প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ পদূলি ঘৰ আৰু মছজিদ প্ৰাংগণ পোহৰে আলোকিত হৈ পৰিব মুঠতে এক বিনন্দীয়া ৰূপ দেখিবলৈ পাব ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ ঘৰত আৰু এই মছজিদ তেওঁলোকৰ যি আধ্যাত্মিক অনুষ্ঠান মছজিদত সকলো ধৰণে এতিয়া এক বিনন্দীয়া ৰূপ দেখিবলৈ পাব
ধাৰ্মিকতাৰ পথেৰে গৈ তেওঁলোকে আজিৰ দিনটোত বিচ্ছেদক পাহৰিব, হিংসাক পাহৰিব, ক্ৰোধ সকলো পাহৰি যাব, ঘৃণা হিংসা ক্ৰোধ ক্ষোভ সকলো পাহৰি মুঠতে এক বন্ধুত্বৰ এনাজৰীৰ মাজত বান্ধ খাব। পূৰ্বতে যি সম্পৰ্কত বিচ্ছেদ আছিল, আজি সেই সম্পৰ্কত এক নতুন বন্ধুত্বৰ বান্ধোনেৰে বান্ধ খাব আৰু প্ৰতিটো জীৱৰ অন্তৰ আজিৰ দিনটোতে প্ৰেমেৰে ভৰি পৰিব বুলি তেওঁলোকৰ এক লোকবিশ্বাস আছে। প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ ঘৰতে আজি সুস্বাদু ব্যঞ্জনৰে আদ্যান কৰিব আৰু এই সুস্বাদু ব্যঞ্জনৰ ভাগ বিতৰণ কৰিব, প্ৰতিগৰাকী দুখীয়া দৰিদ্ৰৰ মাজত বিতৰণ কৰি দিব তেওঁলোকৰ এই সুস্বাদু ব্যঞ্জন। আৰু এই খাদ্যৰ যি আপ্যায়ন বা খাদ্যৰ যি ভাগ বতৰা, সেই খাদ্যৰ ভাগ বতৰাই আন এক সম্প্ৰীতি, আন এক ঐক্য গঢ়ি তুলিবলৈ সক্ষম হ'ব। মুঠতে প্ৰত্যেকৰ মুখে মুখে জিলিকিব প্ৰকৃতিৰ প্ৰকৃত বিনন্দীয়া ৰূপ আৰু এই ছবি বৰেতৰ এই বিশেষ দিনটোত।